চক বোকাঘাটৰ সকলোতকে ডাঙৰ বিপৰ্যয় কি হৈছে কাজিৰঙাখন আমাৰ বাবে আমাৰ গৌৰৱৰ আমাৰ অস্তিত্বৰ এটা প্ৰতীক হয় আমিও গৌৰৱম্বিত পৃথিৱীৰ আগত যে আমি কাজিৰঙাবাসী হিচাপে কিন্তু কাজিৰঙাৰ জয় জয় ময় ময় পৰিস্থিতিটো কেৱল মাত্ৰ দুখীয়া জনগণ আমাৰ কৃষিজীৱী আমাৰ নৃতাত্বিক আমাৰ থলুৱা জাতি জনগোষ্ঠীয় লোকৰ জনজাতীয় লোকৰ অৱদানৰ বাবেহে সফল হৈছে আৰু সেই আমাৰ বলিদানক কোনোদিনেই কিন্তু অসম চৰকাৰ হওক ভাৰতৰ চৰকাৰ হওক নেশ্যনেল টাইগাৰ কনজাৰ্ভেশ্যন অথৰিটি হওক কোনোদিনে আখ্যা নিদিলে আৰু তেখেতসকলে আখ্যা দিয়ক চাৰি কি কৰিছে এয়া চক আপোনালোকৰ আগত আজি বিতংক এখন মেপ আমি আপোনালোকৰ আগত দেখুৱাইছোঁ এইখন মেপ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা পোৱা মেপ হয় আৰ টি আই যোগে কাৰণ তেখেতসকলে গোপনে লুকুৱাই থৈছিল এইখন মেপ ইয়াত দেখা পাইছে এইয়া বোকাঘাটৰ ইষ্ট ৰেঞ্জ অগৰাতলি তাৰ পৰা 190 বৰ্গ স্কুৱেৰ কিলোমিটাৰৰ এখন ব্যাখ্যাৰ্ধৰ এখন মেপ দেখা পাইছে আৰু বোকাঘাট টাউনখন আপোনালোকে দেখা পাইছে এই সকলো অঞ্চলক তেখেতসকলে প্ৰপ'জ বাউণ্ডৰী অফ বোকাঘাট ৰেঞ্জ হিচাপে ঘোষণা কৰিছে কোনে অধিকাৰ দিলে বোকাঘাটবাসীক নুহুদাকে প্ৰপ'জ কৰিবৰ কাৰণে আৰু বোকাঘাটৰ অৰ্ধেক জমি অৰ্ধেক ভূমি য'ত বোকাঘাটৰ প্ৰায় 200,000 মানুহ ইয়াত বাস কৰে এই সকল মানুহৰ ভৱিষ্যত অকণমানো চিন্তা নকৰে নকৰাকে এবাৰৰ কাৰণেও চিন্তা নকৰাকে অতুল বৰা ডাঙৰীয়াক কোনে এই অধিকাৰ দিলে বোকাঘাটবাসী ৰাইজক মৰণৰ মুখলৈ ঠেলি দিবলে সেইকাৰণে আমি কৈছোঁ যে এইখন যিখন প্ৰপ'জ নটিফিকেশ্যন আছে প্ৰপ'জ বাউণ্ডৰী অফ বোকাঘাট ৰেঞ্জ আছে অতি শীঘ্ৰে খাৰিজ কৰিবই লাগিব নহ'লে বোকাঘাটৰ জনগণ এই কাৰণ 190 বৰ্গ স্কুৱেৰ কিলোমিটাৰত আপোনালোকে জানে ইয়াত এছ চি মানুহ আছে এছ টি মানুহ আছে জেনেৰেল মানুহ আছে সকলো সম্প্ৰদায়ৰ মানুহ আছে ইয়াত ভুক্তভোগী হ'ব বিশেষভাৱে ভুক্তভোগী হ'ব আমাৰ থলুৱা দুখীয়া আমাৰ চাপৰিৰ নদীৰ মানুহসকল যিসকলৰ কেৱল মাত্ৰ শেষ মাটি যিকণ আছে আমাৰ চাপৰি বুলি আমাৰ চৰ বুলি আমাৰ নিজৰ মাটি বুলি সেইকণ মাটিও তেখেতসকলে লৈ যোৱাৰ ইতিমধ্যে অবিসন্ধি ৰচিছে এই অবিসন্ধিৰ বিৰুদ্ধে কিন্তু আমি জংগী আন্দোলন কৰিবলৈ বাধ্য হ'ম বোকাঘাট প্ৰশাসন কাজিৰঙা প্ৰশাসন আৰু অতুল বৰা ডাঙৰীয়া আপোনাক আমি অৱগত কৰি দিছোঁ এতিয়াও ভদ্ৰতাৰে কথা কৈছোঁ এতিয়াও আপোনালোকৰ সময় হাতত সময় আছে আমাৰ এই মানুহক সন্মান কৰিব জনা জাতিটোক মিচিং জাতিক আমাৰ অনুসূচিত জাতিৰ লোকসকলক আমাৰ জেনেৰেল জাতিৰ লোকসকলক খেতি কৰি খোৱা মানুহসকলক আপোনালোকে জোকাই নল'ব অসম চৰকাৰ কাৰণ আপোনালোকৰ অধিকাৰ নাই ইয়াত আমাৰ 190 বৰ্গ স্কুৱেৰ কিলোমিটাৰ কাজিৰঙাক দি দিবলৈ কাজিৰঙাৰ গঁড় হাতী বাঘ সকলোবোৰ আমি পুহি ৰাখিছোঁ তাক কোনোবাই যদি চেলেঞ্জ কৰিবলৈ কাৰোবাৰ মন আছে লাগিলে সেই বিশ্ববিখ্যাত কোনোবা এন জি অ' হওক তেখেতসকলৰ যিসকলে বুদ্ধি দিয়ে এনেধৰণৰ বুদ্ধি সকলোৱে আহক মুকলি পথাৰলৈ গণতান্ত্ৰিকভাৱে তেখেতসকলৰ লগত বৈজ্ঞানিকভাৱে কথা পাতিম কাৰণ ইয়াত বোকাঘাটৰ শেষ অস্তিত্বৰ কথা জড়িত হৈ আছে আৰু বোকাঘাটৰ অস্তিত্ব কোনো কাৰণতে আমি বিলোপ হৈ যাবলৈ দিব নোৱাৰোঁ সেয়া অতুল বৰাক সকীয়াই দিছোঁ আপোনাক গোলাঘাটলৈ হওক আপুনি য'ৰ পৰা আহিছে তালৈ আপোনাক ঘূৰাই পঠিয়াম কিন্তু তাৰ আগতে এয়া যি কাণ্ড আপুনি কৰি গৈছে তাৰ কাৰণে কিন্তু আপুনি ভুগিব নিশ্চয় ভুগিব বিজেপি সরকার হাই হাই বিজেপি সরকার হাই হাই রাইজক সুরক্ষা দিব নোৱাৰা বিজেপি সরকার হাই হাই Thank you.
Lucky boy!